ফ্ৰেণ্ড, আজি মই এটা ৰিভিউ দেখাম মোৰ বাৰ্থডে গিফ্ট যিটো মোৰ হাজবেণ্ডে দিছে। বলক চাওঁ কেনেকুৱা এই ষ্টেণ্ডডাল। গুড মৰ্ণিং ফ্ৰেণ্ড, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। আপোনালোকে চাই আছে মঞ্জু বিউটি কৰ্নাৰ্ছ আৰু মই মঞ্জু। ফ্ৰেণ্ড, মোৰ ষ্টেণ্ড দুডাল আছে আৰু এটা আনিছিলোঁ এমাজনৰ পৰাই গৰিলা ট্ৰাইপড। আজি আৰু এটা ট্ৰাইপড হাজবেণ্ডে অৰ্ডাৰ দিছিলে এমাজনত। বলকচোন চাওঁ কেনেকুৱা। ময়ো প্ৰথম এই ট্ৰাইপডটো দেখিলোঁ, ভাল লাগিছে ট্ৰাইপডটো। আপোনালোককো মই ভাবিলোঁ দেখুৱাওঁ, আপোনালোকেও কিনিব পাৰিব। বহুতেই ভাল লাগিলে মোৰ ট্ৰাইপডটো, সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এয়া ফ্ৰেণ্ড, দেখিছেনে ট্ৰাইপডটো? বহুতে মৰম লগা, একদম ফল্ডিং হৈ থাকে। আপুনি দীঘলো কৰিব পাৰে আৰু সৰু কৰিও আপুনি ব্যৱহাৰ কৰিব পাৰে। এই ট্ৰাইপডটো মোৰ এইকাৰণে ভাল লাগিছে ফ্ৰেণ্ড, আমি যিকোনো ভিডিঅ' এটা বনাবলৈ কাৰোবাৰ সহায় ল'ব লাগে আৰু যেনেকৈ এটা তলফালে কৰি মোবাইলটো মানে ৰাখিব নোৱাৰি, কাৰোবাক মোবাইলটো ধৰিব দিব লাগে যিকোনো বস্তু এটা দেখুৱাবলৈ বা আমি কিবা এটা বনোৱা ভিডিঅ' শ্বুট কৰিবলৈ। এতিয়া মোক সহায়ৰ দৰকাৰ নাই, এই ট্ৰাইপডটোৱে মোক বহুত সহায় কৰিব। কাৰণ এই ষ্টেণ্ডটো দেখিছেনে, আপুনি তলফালে কৰি মোবাইলটো ৰাখিব পাৰিব। যিকোনো বস্তু এটা বনাবলৈ হ'লে বা কুকিঙৰ হওক বা কিবা বস্তু বনাই আপোনাৰ দেখুৱাব হ'লে এই ট্ৰাইপডটোৱে আপোনাৰ বহুত সহায় কৰিব। গতিকে মোৰ বহুত ভাল লাগিলে এই ট্ৰাইপডটো সঁচাই। আৰু লগতে আপুনি চেলফি ষ্টিকো কৰিব পাৰে, বহুতেই ধুনীয়া। ইয়াত এটা ৰিম'ট দিয়া আছে, আপুনি ৰিম'টটোৰ সহায়ত প্ৰেছ কৰি আপুনি যিকোনো ফটো তুলিব পাৰিব, ভিডিঅ' শ্বুট কৰিব পাৰিব। আপুনি যিমানখিনি দীঘল সেইটো কৰি ল'ব পাৰিব নিজৰ আন্দাজত। ক'ৰবাত ওলাই গ'লে আপুনি চেলফি ষ্টিক হিচাপেও এইডাল ব্যৱহাৰ কৰিব পাৰিব। আৰু ঘৰত যদি কিবা কাৰণত আপুনি ভিডিঅ' শ্বুট কৰে তেতিয়াহ'লে আপুনি ষ্টেণ্ড হিচাপেও ব্যৱহাৰ কৰিব পাৰিব। গতিকে 3টা প্ৰকাৰৰ এই ষ্টেণ্ডটোত কাম আছে। ইয়াৰ যিটো মাজৰ এই ভাগটো খুলি ইয়াত মোবাইল ফিটিং কৰিব লাগে। মই আপোনালোকক মোবাইল এটা ফিটিং কৰিও দেখুৱাই দিম কেনেকৈ ইয়াত ফিটিং হয়। এয়া দেখিছেনে, ইয়াত আপুনি মোবাইলটো ফিটিং কৰি যেনেদৰে বিচাৰে আপুনি তেনেদৰে মোবাইলটো ফিট কৰিব পাৰিব। এয়া মই মোবাইলটো ইয়াত ফিটিং কৰি দিলোঁ আৰু মোবাইলটো দিয়াৰ পিছত ইয়াত ছাইডত যি দুটা ক্লিপ আছে বহুতেই ধুনীয়া, আপোনাৰ মোবাইলটো খাপ খুৱাই ধৰি ৰাখে। এয়া দেখিছেনে, ইয়াত এইটো ৰিম'ট, এই ৰিম'টৰ সহায়েৰে আপুনি যিকোনো ফটো শ্বুট কৰিব পাৰিব, ক্লিক কৰিব পাৰিব। যেতিয়া আপুনি ক'ৰবাত বাহিৰত যায় বা এনেও আপুনি চেলফি ষ্টিক হিচাপে ব্যৱহাৰ কৰে তেতিয়া এই ৰিম'টটো আপোনাৰ কামত সহায় নোলোৱাকৈ আপুনি নিজে কৰিব। যিমানখিনি আপুনি তললৈকে বেণ্ড হৈ যাব, দেখিছেনে, পূৰা এনেকৈ তললৈ বেণ্ড হৈ যাব। গতিকে মোৰ বহুত পচন্দ, বহুত ভাল লাগিছে। মোৰ হাজবেণ্ডে এইটো বাৰ্থডে গিফ্ট এতিয়া মই এনেকৈ ষ্টেণ্ডটো সহায়ত মই কৰিব পাৰিম, যিহেতু এই ট্ৰাইপডটো বহুতে সহায় হ'ব মোৰ। এয়া দেখিছেনে, তলফালেলৈকে পোহৰটো যাব আৰু মোবাইলৰ যিকোনো আমি শ্বুটিং কৰিবৰ সময়ত এনেকৈ কৰিব পাৰিম। আগতে এজন কাৰোবাৰ সহায় লাগিছিলে, এতিয়া নালাগে। এই ষ্টেণ্ডটো সঁচাই বহুত ধুনীয়া, মোৰ বহুত পচন্দ হৈছে। আপুনি চেলফি ষ্টিক হিচাপেও ব্যৱহাৰ কৰিব পাৰিব ফ্ৰেণ্ড। ক'ৰবাত যদি যায় আপুনি এনেকৈ লৈও চেলফি ষ্টিক ব্যৱহাৰ কৰিব পাৰিব। আৰু যেতিয়া আপুনি কিবা এটা টেবুলত থৈ শ্বুটিং কৰোঁ বুলি ভাবে, ভিডিঅ' শ্বুট কৰোঁ বুলি ভাবে, তেতিয়া আপুনি এই ষ্টেণ্ডডাল সৰু কৰি ল'ব পাৰিব। এই ষ্টেণ্ডটো চেলফি ষ্টিক হিচাপেও আপুনি ব্যৱহাৰ কৰিব পাৰে। আৰু যিকোনো আপুনি ভিডিঅ' শ্বুটিং কৰাৰ সময়ত আপুনি এনেকৈ তলফালে ফল্ড কৰি আপুনি কাৰো সহায় নোলোৱাকৈ আপুনি নিজে কৰিব। যিমানখিনি আপুনি তললৈকে বেণ্ড হৈ যাব, দেখিছেনে, পূৰা এনেকৈ তললৈ বেণ্ড হৈ যাব। ফ্ৰেণ্ড, আপোনালোকক মই তলত এমাজনৰ এই ট্ৰাইপডৰ লিংকটো দি দিম মোৰ ডিছক্ৰিপশ্যন বক্সত, আপোনালোকে তাৰ পৰা ক্ৰয় কৰিব পাৰিব।
তেতিয়াহ'লে ফ্ৰেণ্ড কেনেকুৱা লাগিলে মোৰ ভিডিঅ'টো নিশ্চয় কমেণ্টত জনাব। আকৌ লগ পাম পুনৰ নতুন এটা ভিডিঅ'ত। আজিলৈ আহোঁ ফ্ৰেণ্ড, বাই বাই।